মোর খর্মকার উপনিষ্ঠ অশিকিবর শিক্ষা সংসদী সকল শিক্ষা গুরু সকল প্রাক্তন দমদমা হাইস্কুল দমদমা উচ্চতর মাধ্যমিক বিদ্যালয়ের প্রাক্তন ছাত্র ছাত্রী সকল একটা ঐতিহ্য প্রতিষ্ঠা হয়েছে দমদমা আর এই দমদমা কেন্দ্র করে বৃহত্তর হাজু দমদমা অঞ্চলের ভিতর শিক্ষার একটা বাতাবরণ সৃষ্টি হয়েছে আর অসংখ্য জ্ঞানী গুণী ব্যক্তি এই দমদমায় প্রস্তুত করেছে তেখেতসকলৰ কাৰণে এই সমগ্ৰ অঞ্চলে যে গৌৰৱ বোধ কৰিছে সেই সম্পৰ্কে তেখেতসকলে উল্লেখ কৰিছে এই অনুষ্ঠান আপোনালোকে আটাই জানে যে আমাৰ স্মৃতি বৰ দুৰ্বল ইমান মহান অনুষ্ঠান আজি যিটো অনুভূতি এই অনুভূতি আমি কিমান দিন আমি অন্তৰত ৰাখিম নাজানো এই স্মৃতি যুগমীয়া কৰাৰ কাৰণে ইতিমধ্যে যিকেইটা কাৰ্যসূচী হৈছে সাৰৰ যি এটা পৰিয়ালৰ প্ৰতিমূৰ্তি স্থাপন কৰিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য মাননীয় অমৰ পৰমজ্যোতি চৌধুৰীয়ে সঠিকভাৱে কৈ গৈছে যে এই প্ৰতিমূৰ্তি প্ৰকৃতাৰ্থত প্ৰতি মুহূৰ্তত সমগ্ৰ অঞ্চলৰ ৰাইজক সকীয়াই নি থাকিব শিক্ষাৰ ক্ষেত্ৰত যদি কিবা অৱক্ষয় হয় শিক্ষাৰ ক্ষেত্ৰত যদি কিবা দুৰ্বলতাই দেখা দিয়ে ছাত্র সমাজ বা অধ্যয়নশীল সমাজের যদি কিবা অসুবিধা হয় ইয়ালৈকে আহি ফার্মাচাৰৰ প্ৰতিমূৰ্তিৰ ওচৰত থিয় হয় এবাৰ মনত কৰিব আজি এই অনুষ্ঠানৰ মাজে আমি আপোনাৰ মোৰ প্ৰতিজনৰ অন্তৰত ছাৰৰ প্ৰতি যি ভক্তি যি শ্ৰদ্ধা এই আজি উদয় হৈছে এই কথাটো মনত ৰাখি শিক্ষাৰ বাতাবৰণ যাতে অঞ্চলত সৃষ্টি কৰিব পৰা যায় এইটো মনত ৰাখিব আজি আমি দিয়াৰ ব্যৱস্থা কৰিম আনহাতে সকলোকে আমি দৌড় টু দৌড় গৈ স্মারকগ্রন্থ দিন আপনার ইয়াত যেন আমার সহযোগ করে ধন্যবাদ দমদমা রত্ন বঞ্চিম শর্মা ডাঙরিয়ার প্রতিমূর্তি উন্মোচন সম্পর্কত যেখানি কথা আমার অমরজ্যোতি চৌধুরী সাহেবে কৈছে মই ভাবো এখানে অতি সুন্দর কথা মই প্রথমবার দেখিছো যে এখন স্কুলের শিক্ষক এগারীর একটা প্রতিমূর্তি উন্মোচন করা হয়েছে আজিলৈকে আমি কিবা বেলেগ ডাঙৰ ডাঙৰ নেতা ডাঙৰ সাহিত্যিক বা তেনেকুৱা ব্যক্তিৰ প্ৰতিমূৰ্তিহে উন্মোচন কৰা পাই আহিছিলোঁ প্ৰথমবাৰ দেখিছোঁ যে শিক্ষকক এনেকুৱা ধৰণৰ এটা ৰাজহুৱা স্বীকৃতি দিয়া হৈছে আৰু সেইটো এটা বৰ ডাঙৰ নিদৰ্শন হিচাপে চাৰিওফালে বিয়পিব আৰু মই ভাবোঁ তেনেকৈ ক'ৰবাত মিটিং আদিত মই এই কথাখিনি উল্লেখ কৰিম তাত আৰু এটা কথা মই যোগ দিব খুজিছোঁ যে এটা প্ৰতিমূৰ্তিৰ দ্বাৰাই স্মৃতি সজীৱ হৈ নাথাকে আচলতে এইকাৰণে কৈছোঁ যে প্ৰতিমূৰ্তিটো আছে আমাৰ সন্মুখত তেখেতে প্ৰতিমূৰ্তিৰ জৰিয়তে আমাক সোঁৱৰাই দিছে যে স্কুলখন বিদ্যালয়খন এনেকুৱা হ'ব লাগে আৰু মই বিচাৰোঁ শিক্ষক ছাত্ৰ ছাত্ৰী এনেকুৱা হ'ব লাগে সেই অঞ্চলৰ ৰাইজৰ এটা উমৈহতীয়া সম্পত্তি তাত আপোনালোকৰ আপোনালোকে যি ধৰণে বিচাৰিব খোজে যে আজিৰ সমাজৰ লগত মিলাই আমাৰ ল'ৰা ছোৱালীৰ ভালৰ কাৰণে আমি এইখিনি কথা হোৱাটো বিচাৰোঁ সেইখিনি কথা দমদমাৰ ৰাইজে শিক্ষক শিক্ষয়িত্ৰী নহ'লেও অভিভাৱক হিচাপে হ'লেও ক'ব পাৰিব লাগে মই নিশ্চিত যে এইখন স্কুলত হয়তো আপোনালোকৰ অভিভাৱকসকলৰ সৈতে সময়ে সময়ে আলোচনা হয় কি সমস্যা স্কুলখনত আছে কি ধৰণৰ সমস্যাত আপোনালোকে অভিভাৱকৰ সহায় ল'ব লাগে এই সম্পৰ্কত নিশ্চিতভাৱে মই ভাবোঁ যে নিশ্চিতভাৱে সভা সমিতি পতা হয় যদি নহয় আপোনালোকে পাতক কিয় চাওক বংকিম শৰ্মাদেৱৰ কথাবিলাক মই পঢ়োঁতে অলপ গম পাইছোঁ যে তেখেতে জীৱনৰ প্ৰত্যেকটো মুহূৰ্ত স্কুলখনত থাকক নাথাকক তেওঁ বিচাৰিছিলে যে তেওঁ
স্কুলের প্রত্যেকটো প্রত্যেকটো আসবাবর লগত প্রত্যেকটো কোঠার লগত প্রত্যেকখন ব্ল্যাকবোর্ডৰ লগত জড়িত তেওঁ কিয় সেই কারণে তেওঁ মাঝে মাঝে কৰিছিলে কি যে আকস্মিক পরিদর্শন কৰিছিলে ক্লাস এটা সোমাল সোমাই পেলাই যদি ভূগোলৰ ক্লাস হৈ আছে তেতিয়া গৈ তাক সুধিলে যে অমুক অমুক নদী কোনখন ঠাইত আছে এই ধরনের কথাবিলাক কিয় ইম্পর্টেন্ট কোকসন এই কারণে ইম্পর্টেন্ট এই যে আপনার লড়া ছোৱালীবিলাক এইখন স্কুলত দিছে এইখন স্কুলত পড়িব দিছে কিয় দিছে এই কারণে দিছে যে সি ইয়ারপরা ওলাই গৈ সমাজ ব্যবস্থা তার জীবন জীবিকার সৈতে সি পূর্ণাঙ্গ এজন এটা নাগরিক হব লাগিব সি ভাল মানুষ হব লাগিব সি পরীক্ষাত ভাল করক নকরক সেটা ইম্পর্টেন্ট কথা নহয় সি ভাল মানুষ হয়েছে নয় ভাল মানুষ কি যেতিয়া ভাল মানুষ মই ভাবো আপনাদেরকে যেনেকে সংজ্ঞা দিয়ে দি লব মই ভাবো ভাল মানুষ হল যে সঁচাটো কবলৈ ভয় নকরে চাবচোন সত্য কথা আজির সমাজত আমার আটাইতকৈ সমস্যা হয়েছে আমি ইজনে সিজনক বিশ্বাস করব নোৱাৰা হৈছো সত্য কথা কবল সত্য বস্তুটো আপনি যিমানে প্রশ্ন উঠলক যিমান গৰাকী প্রশ্ন উঠলক জীবন পড়ুন ক্লাস লম দেই সেইখানে কৈছো মোৰ শিক্ষকতা মোৰো অলপ অলপ শিক্ষকতা ব্যক্তিটো ভাল পাওঁ কাৰণে কৈছো যে মই নিজেও শিক্ষকতাটো ভাল পাওঁ বুলি এইখন সভাত আহিছো মোৰ বেলেগ সভাও আছিল কিন্তু মই মালা থানেশ্বৰ মালাকক কৈছিলোঁ মই যে এইখন যাম এইকাৰণে যে শিক্ষক এজনৰ কাৰণে যেন মই ক'ব খুজিছোঁ যে মই যেতিয়া বাহিৰত পঢ়োৱাব যাওঁ এবাৰ হায়দৰাবাদত পঢ়োৱাব যাওঁ যে ডাঙৰ এখন মেনেজমেণ্টৰ ইনষ্টিটিউট ইণ্ডিয়ান স্কুল অফ বিজনেছ এক বছৰত তাৰে পইচা লাগে তেতিয়া মই আজি কেইবছৰমান আগতে যাওঁ যে এক বছৰ পঢ়িবলৈ তাত কিমান লাখ টকা লাগে তাত মই যেতিয়া ক্লাছ ল'লোঁ বাহিৰৰ বিভিন্ন ডাঙৰ ডাঙৰ কোম্পানীবিলাকৰ চেয়াৰমেনবিলাক আহিছিলে তাহাঁতক মই পঢ়াব লাগে মই পঢ়ালোঁ পঢ়াই পাছত ক্লাছৰ বাহিৰত মই সুধিলোঁ যে তোমালোকে আজিকালি ল'ৰা ছোৱালী কেনেকুৱা ধৰণৰ ল'ৰা ছোৱালীবিলাক কামত লোৱা মানে এমপ্লয়মেণ্ট দিয়া নিয়োজন কৰা এষাৰ কথাই তেওঁলোকে কৈছে ছাৰ আমি কোনখন স্কুলৰ পৰা কোনখন কলেজৰ পৰা পাছ কৰিছে আমি কেতিয়াও নহ'লোঁ সি দমদমা স্কুল নে সোণাৰাম হাই স্কুল নে ৰঙিয়া হাই স্কুল নে ডন বস্কো আমি এইবিলাক একোৱেই নকৰোঁ আমাৰ কাৰণে একো ইম্পৰ্টেণ্ট নহয় মানে কি ইম্পৰ্টেণ্ট কৈছে আমাৰ কাৰণে এটা বস্তুৱেই ইম্পৰ্টেণ্ট সেইটো হ'ল যিকেইজন মানুহক আমি যিকেইজন ডেকা ল'ৰা ছোৱালীক আমাৰ অৰ্গেনাইজেশ্যন ডাঙৰ ডাঙৰ কোম্পেনীবিলাকত মান্থলি দৰমহা 3 লাখ 4 লাখ 5 লাখ এনেকুৱা কৈ সেইবিলাকত যেতিয়া ল'ৰা ছোৱালী লওঁ তেতিয়া এটা কথাই আমি চাওঁ যে নতুন ল'ৰা ছোৱালীটোৱে যিটোক আমি ল'ম সি প্ৰশ্ন সুধিব পাৰে নে নাই সি এটা পুৰণি বস্তুকে নতুন ধৰণে চাব জানে নে নাই বা নতুন সমস্যা এটাক সমাধান কৰিব পাৰে নে নাই মই সেইকাৰণে কৈছোঁ স্কুলবিলাকৰ আমাৰ পৰিৱেশ পৰিস্থিতিটো যিহেতুকে ইয়াত শিক্ষাগুৰুসকল আছে ল'ৰা ছোৱালী আছে অভিভাৱক আছে সেইকাৰণে কৈছোঁ দেই যে আপোনালোক সম্বৰ্ধনা জ্ঞাপন কৰিব পাৰে ইয়াৰ লগতে মই মাননীয় উপসভাপতি শৰত শৰ্মা ডাঙৰীয়া আমাৰ মাজত উপস্থিত আছে মাননীয় উপসভাপতি শৰত চন্দ্ৰ মাৰাকাৰে তেখেতক এখন গামোচা আদৰণি জনাব অৱসৰপ্ৰাপ্ত অধ্যক্ষ ভাগৱত আমাৰ গণেশগড় ৰাস্তাৰ আছে ৰাস্তাত থিয় হৈছে আগফালে পিছফালে হয় দুগৰাকীমান আগলৈ যাবা পিছফালে বিজ্ঞানৰ ঢৌ সৃষ্টি কৰা এজন শিক্ষক এয়া গণেশচন্দ্ৰ দাস কমলেশ্বৰ দাস অৱসৰপ্ৰাপ্ত ভাৰপ্ৰাপ্ত অধ্যক্ষ কমলেশ্বৰ দাস ছাৰ সন্মুখত আছে বসন্তৰাম কলিতা অৱসৰপ্ৰাপ্ত ভাৰপ্ৰাপ্ত অধ্যক্ষ বসন্তৰাম কলিতা এয়া বসন্ত কলিতা ছাৰ তেখেতে হাইস্কুলত গণিতৰ এটা ঢৌ আনিছিল দমদমা ছাত্ৰ গণিতত ভাল পাৰদৰ্শিতা দেখুৱাইছিল সিদ্ধেশ্বৰ দাস ছাৰ
Indira Das Malakar, Obahar Bhakta Bikhoi Hikhayatri, Indira Das Malakar, Obahar Bhakta Bikhoi Hikhayatri. Pabitra Kumar Kalita, Obahar Bhakta Bikhara Garpana Pabitra Kumar Kalita. Dharani Dhar Das aro Shambhuram Das tar bisate Mahesh Das obahar patra chatur bargar sahayak Mahesh Das atake jan ake lage ase ake lage sambodhana janar byabostha kara ho kamsar aro bejere tar bisate ami sambodhana janam param shraddhar binandi daksa amar samukhat bohi ase samukhat Binandi Dasar, amar samukhat bohi ase sane boyo hoise kintu ahi ase sare Bahanda Kumar Das, Obahar Bhakta Sahakari Shikshak Umesh Chandra Kalita, Obahar Bhakta Sahakari Shikshak Amar Samukhat Ase Umesh Chandra Kalita Subhash Chandra Das, Obahar Bhakta Uchcha Barga Karyalaya Sahayak Subhash Chandra Das, Ase Amar Samukhat Jitu apel ke puluh dua jamu, akhir tipor, amar domba mas satu akhir pasar kosmoi gose, mulai okoman ada di dalam kota ada kaum kalian bohia sih, tiap kali kapur bor hangen nasi le, mor mor amar buaya ke kuno mode sampalia sih le, kita
অটোখনত উঠাই মই পঠাই দিলো আটাইতকৈ পুৰণি ছাত্ৰী মোৰ দেউতা মোৰ ভালো লাগে ইয়া ৰোহিণী কুমাৰ শৰ্মা ইয়াৰ পিছতে সম্বোধনা জনাবলৈ এজন মানুহৰ নাম ইয়াত লিখা আছে কিন্তু বৰ দুখেৰে ক'ব লাগিব যে পৰহি তেখে পৰধামলৈ গতি কৰিলে ৰামচন্দ্ৰ দাস প্ৰবীণ কলিতান বাওঁফালে থিয় হৈ আছে আমি স্মাৰক ৰমেশ চন্দ্ৰ দাস গেৰুৱা ৰমেশ চন্দ্ৰ দাস গেৰুৱা গিৰীন্দ্ৰনাথ কলেজত তেখেতে চাকৰি কৰিছিলে ললিত চন্দ্ৰ কোঁৱৰ ললিত চন্দ্ৰ কোঁৱৰ বৰদলী ৰাধানাথ শৰ্মা অশ্বেত মালাকাৰ আৰু যোগেশ্বৰ মালাকাৰ পিছত আমি ৰাধানাথ শৰ্মা নকুচি হাৰেশ্বৰ শৰ্মা নেচাম নগেন্দ্ৰনাথ দাস গোলাহাটী আহিছে নগেন্দ্ৰনাথ দাস এয়া নগেন্দ্ৰনাথ দাস শিক্ষক হিচাপে অৱসৰ গ্ৰহণ কৰিছে ভাল খেত আমাৰ সন্মুখত বহি আছে উমেশ চন্দ্ৰ দাস সন্মুখত ইতিমধ্যে ক'লোৱে যে চন্দ্ৰধৰ কাকতিৰ নামটো মই ক'লোৱে ইতিমধ্যে তেখেত গুচি গৈছে আমি এখন সম্বৰ্ধনা গামোচা মই আমি নিজেই পিন্ধাই থৈ আছোঁ তেখেত ৰাজেন্দ্ৰ এসময়ৰ দমদমাৰ কৃতি গ'লকিপাৰ মই তেহেঁতৰ মুখৰ পৰা শুনিছোঁ এইবাৰ আমি বাইদেউ কেইগৰাকী ডক্টৰ বাইদেউ আমাৰ সন্মুখত বহি আছে পুষ্পলতা কলিতা বাইদেউ প্ৰয়াত যোগেশ্বৰ কলিতা ছাৰক আমাৰ প্ৰত্যেকৰ মনত আছে পুষ্পলতা কলিতা তেখেতে সদায় উঠিব পৰা নাই যদিও বহি আছে আমাৰ সন্মুখত বৰ ভাল লাগিছে ৰংগিনী ডেকা আহিছেনে ইয়াৰ পিছতে আমি আমি শিক্ষক গোলাহাটী হাইস্কুল শৰত কলিতা আছে দেখা পাইছোঁ শৰত শৰত চন্দ্ৰ কলিতা হয় শৰত আছে শৰত আমাতকৈ পিছৰ সেইকাৰণে শৰতক আমি ক'ব পাৰোঁ তাৰপিছতে আছে আফছাৰ হান্না আলিকা হাই মাদ্ৰাছা এয়া আছে আফছাৰ হান্না আমাৰ সন্মুখত থিয় হৈ আছে ছয়দ দিলনুৰ হুছেইন ছয়দ দিলনুৰ হুছেইন বৰিজেনী হাইস্কুল যাদৱ দাস চেচামুখ হাইস্কুল যাদৱ দাস যাদৱ আছে যাদৱ আছে যাদৱ আমাতকৈ এক বছৰ আগত পঢ়িছিল ভাল লাগিছে প্ৰধান শিক্ষক হৈছে এয়া যাদৱ দাস পিছফালে থিয় হৈ আছে দানীৰাম কলিতা জ্ঞানজ্যোতি হাইস্কুলৰ প্ৰধান শিক্ষক দানীৰাম কলিতা কোনখিনিত আছে দানীৰাম কলিতা দানীৰাম কলিতা কমল আছে অজিত মালাকাৰ অজিত মালাকাৰ গোলাহাটী শংকৰদেৱ বিদ্যা নিকেতন বহুত ধন্যবাদ আপোনালোকে আটাই আমাৰ সন্মান গ্ৰহণ কৰিলে আমি নিমন্ত্ৰণ কৰিছিলোঁ যদিও আমাৰ ইয়াত এতিয়ালৈকে অহা নাই আমি নামখিনি কৈ দিছোঁ লুইচ বাৰ্গ শিক্ষক শিক্ষয়িত্ৰী বৰ্তমানৰ শিক্ষক শিক্ষয়িত্ৰী প্ৰাক্তন শিক্ষাৰ্থী আৰু এতিয়াৰ শিক্ষাৰ্থী তথা বৃহত্তৰ
Kita
Amar
Jadi,
Aku nggak fokus lagi, rakyat kuai yang hari polusi tuh habis aja.
পিছলে মই অলপ পিছত বহি পলাই পিছলে কথা পাতি আছিল সকলো আমাৰ প্ৰজন্ম যিসকল ছাত্ৰী আছিল সকলোৰে এটা কথা আছিল যে বহুত দিনে মই ভাল লাগিল আমি ভাল পালোঁ আমাৰ সকলো শিক্ষক আমি আমাৰ ভাল পালোঁ আৰু সেই ধৰণৰ এটা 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 পৰিৱেশ যদি আকৌ যদি আহে সেই সেইটোৱে আমাৰ কামনা শেষত মই এটাই কথা কৈছোঁ আজি এই অনুষ্ঠানটো মূলত হৈছে আমি যাত্ৰা প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ সকলোৰে এটা যৌথ পৰিক্ৰমা যোগেদি অনুষ্ঠান হৈছে আমি আছে সকলোখিনি প্ৰকাশ পাব আৰু ৰাইজৰ হাতত অতি বিপুল সহকাৰে এই পুস্তিকাখন তুলি দিয়া হ'ব আৰু সেইদিনাখনে বৰ্তমানৰ যিখন কমিটি আছে স্মৃতি ৰক্ষা কমিটি বিজয় হ'ব ভংগ হ'ব কিন্তু সেইদিনাখনে এখন নতুন কমিটি সাৰ পাব গঠন হ'ব সেইখন হ'ব প্ৰতিমূৰ্তি সুৰক্ষা কমিটি আৰু ৰাজ্যসভাত এই প্ৰতিমূৰ্তি সুৰক্ষা কমিটিখনে নৱস্য শিক্ষাবিদ জনাৰ হয় জন্মদিন নতুবা মৃত্যুদিন এটা অনুষ্ঠান পালন কৰিব যিটো অনুষ্ঠানত বিভিন্ন ধৰণৰ ক্ৰিয়েটিভিটি বা কিবা থাকিব বা কোনো বিশিষ্ট শিক্ষক অঞ্চলটোৰ কোনো শিক্ষকক সন্মানিত কৰা হ'ব বা ছাত্ৰক সন্মানিত হ'ব তেনেধৰণৰ আমাৰ পৰিকল্পনা আছে গতিকে আমি খুব অহাকালি দিনটোৰ পৰা আমি টকা পইচাৰ সকলো কথা অধিক কৰি আমি অতি সোনকালে ৰাইজক এইখন পুস্তিকা তুলি দিম শ্ৰদ্ধা ৰাইজ আপোনাসকলে এই অনুষ্ঠানটোৰ প্ৰতি এই অনুষ্ঠানত জড়িত প্ৰতিগৰাকী সদস্যৰ প্ৰতিগৰাকী বিষয়বীয়াৰ প্ৰতি যি আস্থা প্ৰকাশ কৰিছে যি শ্ৰদ্ধা প্ৰকাশ কৰিছে আমি ভাবোঁ এইখিনি সুযোগ বহু সুন্দৰ ফলত আমি পাইছোঁ এনেকুৱা এখন সমাজৰ মাজত আমি আগবাঢ়ি যাবৰ কাৰণে সামাজিক কাম কৰিবৰ কাৰণে এজন মনুষ্য ব্যক্তিৰ কাৰণে কিবা এটা কৰিবৰ কাৰণে আৰু আমাৰ এই স্মাৰক গ্ৰন্থ এই জীৱনী এই সকলোতে আমি এটা বাৰে বাৰে ঘোষণা দিছোঁ যে এই অনুষ্ঠানটি কেৱল বংকিম চন্দ্ৰ শৰ্মা কেন্দ্ৰিক নহয় এই অনুষ্ঠানটি হৈছে শিক্ষক কেন্দ্ৰিক আৰু এই অনুষ্ঠানটি হৈছে এই যিটো বিদ্যাতলিক পৰিমণ্ডল দমদমাৰ যিটো বিদ্যাতলিক পৰিমণ্ডল এই বিদ্যাতলিক পৰিমণ্ডলটিক আৰু অধিক উন্নত কৰাৰ এক বিলম্ব প্ৰয়াস শ্ৰদ্ধাৰ শিক্ষাৰ্থীসকলক আজি ইয়াক আমি ভক্তি সহকাৰে সন্মান জনাইছোঁ ইয়াৰ জৰিয়তে এটা আমি মেছেজ দিব বিচাৰিছোঁ যে সমগ্ৰ শিক্ষক সমাজে এনে এটা কাম কৰক এনে চিন্তা কৰক যি চিন্তাৰ দ্বাৰা এই বৃক্ষ অতি মহান ফলৰ আছে কিছু এনে এটা চিন্তা যাব পাৰে আজি কোনসকল শিক্ষক মহান কোনসকল শিক্ষক নমস্য কোনসকল শিক্ষক শ্ৰদ্ধাৰ যোগ্য আজিৰ এই অনুষ্ঠানটোৱে প্ৰমাণ কৰিছে আজি যিসকল শিক্ষক বন্ধু ইয়াত উপস্থিত আছে তেখেতসকলে এই মেছেজটো লৈ যাওক যাতে তেখেতসকলৰ ছাত্ৰসকলেও এনে এক চিন্তা ভৱিষ্যতে কৰে তেতিয়াহে হ'ব শিক্ষকতা জীৱনৰ সাৰ্থকতা মাছ ধার
Jadi kalau mau, oh hari ini mau apa nih? Jadi mau kita ini mau.